নমস্কাৰ মই মিনাক্ষী মিনাক্ষী ৰান্ধনীশাললৈ স্বাগতম জনাইছোঁ আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ ডাঙৰ মাছ পাতত দিয়া পাতটো নাই গতিকে ফল পেপাৰতে দিছোঁ বৰ ধুনীয়া লাগে খাবলৈ আপোনালোকেতো খাইছে চাগে কেনেকৈ পাতত দিয়ে মইনো কেনেকৈ পাতত দিছোঁ আজি তাকে দেখুৱাবলৈ লৈছোঁ বাৰু চাওঁচোন কেনেকৈ পাতত দিছোঁ আপোনালোকে পাতত দিছে ডাঙৰ মাছ সৰু সৰু মাছটো খায়ে থাকোঁ মই তিনি পিচ মাছ লৈছোঁ তাৰপৰা ধনিয়া মানধনিয়া নৰসিংহ মচন্তৰি বিলাহী আদা নহৰু জলকীয়া চব লৈছোঁ মই এই আটাইখিনি মিক্সিটোত আধা খুন্দা কৰি ল'ম একেবাৰে পেষ্ট বনাই নেপেলাম পেষ্ট বনালে বেয়া লাগিব গতিকে নৰসিংহ দিলোঁ মানধনিয়া দিলোঁ এটাখিনি দি লওঁ বহুত বহুত নহয় অলপ অলপ কাৰণ মাছ তিনি পিচে গতিকে বহুত দিলে পানী হৈ যাব গোটেই মানধনিয়া বৰ ধুনীয়া গোন্ধ এটা আহে ধনিয়া দিছোঁ ইয়াত আপোনালোকে এনেই খুন্দনা আছে যদি খুন্দনাত খুলি ল'ব মচন্তৰি দিছোঁ অলপ মচন্তৰি বেছিকৈ দিলে অলপ টান হৈ যায় পেটটো সেইকাৰণে অলপমান কম দিওঁ বেছিকৈ দিলে এনেও বেছি পানী হৈ যাব গতিকে পাতত দিয়াটো নহৰু আদাই ভাল নহৰু আদাটো সৰুকৈ কাটি দিওঁ অকণমান নিসিজিব নহয় নহৰু অকণ সৰহকৈ দিলে জলকীয়া জলকীয়া কেইটামান কেঁচা জলকীয়া দিব লাগে নিমখ দিলোঁ দি পেলাই মিক্সিটোত একেবাৰে পেষ্ট বনোৱা নাই সেই আধা খুন্দা নিচিনাহে হৈছে অলপ অলপকৈ খুন্দি ইয়াতে সানি দিলোঁ যদি আপোনালোকে নাৰিকল দিয়ে ইয়াতে নাৰিকল মিক্স কৰি গুড়ি কৰি বৰ ভাল লাগে কিন্তু এতিয়া মোৰ নাৰিকল নাই কাৰণে মই নাই দিয়া নাৰিকল দিব লাগে ইয়াত নিমখ আৰু হালধি সানি লৈছোঁ মাছকেইপিছত ফুল পেপাৰ এখনত দিম আৰু কলপাতত দিলে সোৱাদ এটা উঠে বৰ ধুনীয়া গোন্ধ এটাও আহে এতিয়া কলপাতবোৰ চব ফাটি চাটি গ'ল নহয় নাই এই পেপাৰখনতে অকণমান তেল সানি লৈছোঁ তাৰপৰা মাছ তিনিকুৰা দি ধুনীয়াকৈ সজাই ল'ম যাতে এটা এটাকৈও আপোনালোকে দিব পাৰে এপিচ এপিচকৈ কেইবাটাও টোপোলা হ'ব আৰু এতিয়া এই পিচি লোৱা মিক্সাৰখিনি ইয়াতে সানি দিম ভালদৰে নাৰিকল দিলে ভাল লাগে নাৰিকল যদি পিচি পেলাই দি দিয়ে ইয়াত মই এনেকৈ আগতে এটা দিছোঁ ৰেচিপি নাৰিকল দি পেলাই দিছিলোঁ নাৰিকল পিচি বৰ সোৱাদ লাগে কিন্তু মাংসটো দিব পাৰে মাংসও এনেকৈ নাৰিকল সানি দিব পাৰে বৰ ভাল লাগে খাই এতিয়া মই আটাইখিনি দি পেলাই ভালদৰে সানি পুটুকি তলতো অকণমান দি দিম ইয়াতে অকণমান তেল পিছত সানি ল'লেও হয় বাৰু চাৰিওফালে ভালদৰে মিক্স কৰি এতিয়া হাতখন ধুই ভালদৰে এয়া এনেকৈ আৰু চাৰিওফালে মেৰিয়াই দি দিলে এইখনতো বানিব নালাগে এইখন নতুন এতিয়া এনেকৈ দি দিলে হৈয়ে গ'ল এই টিপ খাই থাকিব এতিয়া আৰু এই জাপি লোৱা ছাইডটো আগে দি দিম টেৱাখনত টেৱাখন গৰম কৰি ল'ম আগে তাৰপৰা ইয়াতে দি দিলোঁ তাৰপৰা এনেকৈ 10 মিনিট থলোঁ 10 মিনিটৰ পাছত এই 10 মিনিট 10-15 মিনিট তাৰমানে সময় লাগিব অকণমান ইলুটি সিলুটি কৰি প্ৰায় 20-25 মিনিটমান লাগিব সময় ইলুটি সিলুটি কৰি মই 25 মিনিটমান সময় জুইকুৰা কমাই ল'লোঁ আপোনালোকে এনেকৈ দি নহ'লে এনেকুৱা কেৰাহী বৰ নিদি বেলেগ এখন কেৰাহীটো দিব পাৰে এইখন কেৰাহীত ভাল এনেকুৱা পেপাৰত দিলে আছে লিক নকৰে ভাল এনেকৈ দিলে চাৰিওফালে কেৰাহীখন বিৰাট গৰম হৈছে এয়া হৈয়ে গ'ল গৰম হৈয়ে আছে এতিয়াও এয়া কি ধুনীয়া গোন্ধাইছে ধনিয়া নৰসিংহ মানধনিয়া এই এটাকেইটাৰে গোন্ধ এটা বঢ়িয়া ওলাইছে মানে এতিয়া ইয়াতে কেঁচা পিঁয়াজ কাটিবা কেঁচা পিঁয়াজ কাটি ভালদৰে কেঁচা তেল সানি মিক্স কৰি খুব বুজি মজা লাগে এইদৰে আপোনালোকে বনাবচোন তাৰপৰা আৰু খাব খাই পেলাই মোলৈ কমেণ্ট দিব কেনেকুৱা লাগে খাবলৈ বেলেগ টেষ্টি লাগে বৰ ধুনীয়া হৈছে গতিকে ভিডিঅ'টো চাই যদি ভাল লাগিছে লাইক শ্বেয়াৰ কমেণ্ট আকৌ ছাবস্ক্ৰাইব কৰিব ছাবস্ক্ৰাইব কৰিলেও নহয় নহয় আকৌ বেল আইকনো টিপি দিব লাগে বেল আইকন টিপি দিব গতিকে আজিলৈ আহিছোঁ পুনৰ আহিম নমস্কাৰ